বিশ্বকাপৰ বাবে ভাৰতীয় ক্ৰিকেট দল ঘোষণা কৰা হৈছে। বিৰাট কোহলিৰ নেতৃত্বত বিশ্বকাপৰ দলটো ঘোষণা কৰা হৈছে। বিশ্বকাপৰ দলত ৰোহিত শৰ্মা হ'ব উপ অধিনায়ক। ভাৰতীয় দলৰ উইকেট কিপাৰ থাকিব মহেন্দ্ৰ সিং ধোনী। ধোনী অৱতীৰ্ণ হ'ব চতুৰ্থটো বিশ্বকাপত। বিশ্বকাপৰ টীম ইণ্ডিয়াত নাম অন্তৰ্ভুক্ত হোৱা খেলুৱৈসকল একাদিক্ৰমে বিৰাট কোহলি, ৰোহিত শৰ্মা, মহেন্দ্ৰ সিং ধোনী, শিখৰ ধাৱন, দিনেশ কাৰ্তিক, কে এল ৰাহুল, বিজয় শংকৰ, কেদাৰ যাদৱ, যুজবেন্দ্ৰ চাহল, কুলদীপ যাদৱ, ভুৱনেশ্বৰ কুমাৰ, জসপ্ৰীত বুমৰাহ, হাৰ্দিক পাণ্ডিয়া, ৰবীন্দ্ৰ জাদেজা আৰু মহম্মদ শামী।